নমস্কাৰ বন্ধুসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ অনলাইন হেল্পছন ইউটিউব চেনেলটোলৈ। বন্ধুসকল, পুনৰবাৰ NRCক লৈ আৰু এটা গুৰুত্বপূৰ্ণ নিউজ আহিছে, আপোনালোকক এইটো ভিডিঅ'ত জনাম। তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। NRCৰ ৱেবছাইট যিটো অন্তৰ্ধান হৈছিলে আৰু সেই NRCৰ ৱেবছাইট পুনৰবাৰ মুকলি কৰি দিয়া হৈছে অহাকালি। চ' অহাকালি মুকলি কৰি দিয়াৰ পাছত NRCৰ যিবোৰ এয়াৰ নম্বৰ আছে, সেই এয়াৰ নম্বৰ দি সেই তথ্যবোৰ পুনৰবাৰ NRCৰ ৱেবছাইটত ঘূৰাই পোৱা গৈছে নেকি, তো তাক লৈ এটা নতুনকৈ নিউজ আহিছে, আপোনালোকক এইটো ভিডিঅ'ত সবিশেষ জনাম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু যদি অনলাইন হেল্প আছাম ইউটিউব চেনেলটো আপোনালোকে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰিব। লগতে থকা বেল আইকনটো ক্লিক কৰি ন'টিফিকেশ্যনটো অন কৰিব, যাতে যেতিয়াই যিবোৰ ভিডিঅ' অনলাইন হেল্প আছাম ইউটিউব চেনেলটোত আহে তাৰ ন'টিফিকেশ্যন মই সকলোতকৈ আগত আপুনি পায়। হেল্ল' ফ্ৰেণ্ডছ, মই শৰীফুল, আপোনালোকে চাই আছে অনলাইন হেল্প আছাম ইউটিউব চেনেল। তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। বিভাগীয় ৱেবছাইটৰ পৰা ৰহস্যজনকভাৱে অন্তৰ্ধান হোৱা 10 দিনৰ পিছত NRCৰ তথ্যবোৰ পুনৰ NRCৰ যিটো ৱেবছাইট আছে সেইটোলৈ ঘূৰি আহে। তথ্যবোৰ আৰু তাৰ লিংক পুনৰ অনলাইনত উপলব্ধ আৰু সচল হৈ পৰাত পুনৰ NRCৰ নম্বৰ পৰীক্ষা কৰিব পৰা হৈছে। অসমৰ সৰ্বসাধাৰণ লোকক মহা হাৰাশাস্তিৰ মাজেৰে দেশৰ স্বাৰ্থত প্ৰস্তুত কৰা NRCৰ তথ্য অনলাইনত উপলব্ধ নোহোৱাটো যোৱা 11 ফেব্ৰুৱাৰীৰ পৰা পৰিছিল। বৰ্তমানৰ NRC কৰ্তৃপক্ষই বোকা চটিওৱাৰ খেল খেলি থাকোঁতে এই গুৰুত্বপূৰ্ণ তথ্যবোৰ পুনৰ অনলাইনত উপলব্ধ কৰোঁতে প্ৰায় 10 দিনৰ সময় উকলি যায়। বৰ্তমানৰ কৰ্তৃপক্ষই প্ৰাক্তন ৰাজ্যিক সমন্বয়ক প্ৰতীক হাজেলাক দোষ জাপি দি কৈছিল যে উইপ্ৰৰ সৈতে থকা ক্লাউড সেৱাৰ চুক্তি পুনৰ নৱীকৰণ নকৰাৰ বাবে এই তথ্য অনলাইন উপলব্ধ নোহোৱা কৰিছে ইনফেকশ্যন টেকনলজিৰ কোম্পানীটোৱে। ৰাষ্ট্ৰীয় পৰ্যায়ৰ বাৰ্তা লচনী আউটলুকৰ এটা বাতৰিত কোৱা হৈছিল যে তেওঁলোকক উইপ্ৰয়ে জানিবলৈ দিছে যে 2019ৰ অক্টোবৰত মেট উকলা তথ্য প্ৰযুক্তি সেৱাৰ চুক্তি নৱীকৰণ কৰা হোৱা নাছিল। প্ৰতীক হাজেলাই ৰাজ্যিক সমন্বয়ক হিচাপে 2019ৰ 11 নৱেম্বৰত বিদায় লয়। তাৰপিছত ইয়াক নৱীকৰণৰ বাবে নতুন সমন্বয়ক তথা কৰ্তৃপক্ষই যথেষ্ট সময় পায়, যদিও সেয়া 2020ৰ 12 ফেব্ৰুৱাৰী পৰ্যন্ত নকৰাকৈ থাকে। ইয়াক লৈ যথেষ্ট সমালোচনা হোৱাৰ পিছত অৱশেষত এই ক্লাউড সেৱাৰ চুক্তি নৱীকৰণ কৰা হয় আৰু গুৰুত্বপূৰ্ণ তথ্যবোৰ অনলাইনত পুনৰ উপলব্ধ হৈছে। অসমৰ প্ৰায়বোৰ জাতীয় সংগঠনৰ দাবীত আৰু উচ্চতম ন্যায়ালয়ৰ তত্বাৱধানত এটা 6 বছৰীয়া জটিল প্ৰক্ৰিয়াৰ মাজেৰে যোৱা বছৰৰ 31 আগষ্টত অসমৰ NRC চূড়ান্ত তালিকা প্ৰকাশ পাইছিল। চূড়ান্ত NRCত 3,11,21,004 লোকৰ নাম অন্তৰ্ভুক্ত হোৱাৰ বিপৰীতে 19,06,677 লোকৰ নাম বাদ পৰিছিল। চ' আপোনালোকে জানিব পাৰিলে এটা গুৰুত্বপূৰ্ণ কথা, যদি ভাল পাইছে ভিডিঅ'টো প্লিজ এতিয়াই লাইক কৰিব, আৰু যদি আপোনালোকে এতিয়াও অনলাইন হেল্প আছাম ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰা নাই, প্লিজ এতিয়াই ছাবস্ক্রাইব কৰিব। সো পুনৰ লগ পৰাখৰে আজিলৈ বাই।